নমস্কাৰ, আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আছাম। ভাৰতে যিখন তৃতীয়খন টি টুৱেণ্টি আছিলে চাউথ আফ্ৰিকাৰ বিৰুদ্ধে, সেইখনত 11 ৰাণত জয়লাভ কৰিবলৈ সক্ষম হৈছে আৰু 11 ৰাণত জয়লাভ কৰি যিটো ছিৰিজত 2-1 অপৰাজেয় অগ্ৰগতি লাভ কৰিছে, অজেয় অগ্ৰগতি লাভ কৰিছে আৰু ইয়াৰ পাছত ভাৰতে এইটো ছিৰিজ হাৰিব নোৱাৰে। গতিকে যিখন ছেকেণ্ড টি টুৱেণ্টি আছিলে, ছেকেণ্ড টি টুৱেণ্টিখন হৰাৰ পাছত এনেকুৱা লাগিছিলে যে ছিৰিজটো হাতৰ পৰা যাব নেকি, কিন্তু এইখন যিহেতু জিকি গ'ল, দুখন ভাৰতে জিকিলে, গতিকে এতিয়া ছিৰিজটো হাৰিব নোৱাৰে। হয়তো ভাৰতে ছিৰিজটো জিকিব, নতুবা দক্ষিণ আফ্ৰিকাৰ লগত 2-2 ছিৰিজটো সমাপ্ত কৰিব, সমান সমানত সমাপ্ত কৰিব, তেনেকুৱা ধৰণৰো সাধাৰণতে সম্ভাৱনা আছে। চাবলৈ গ'লে আমি যদি ক'বলৈ যাওঁ, তৃতীয়খন আমি জিকাটোৱে বিচাৰিম, একেবাৰে শেষৰখন তৃতীয়খন খেল জিকাৰ পাছত চতুৰ্থখনো আমি জিকাটোৱে বিচাৰিম। গতিকে এই খেলখনত ভাৰতে 219 ৰাণ কৰিছিলে, 220 ৰাণৰ টাৰ্গেট দিছিলে আৰু দক্ষিণ আফ্ৰিকা টীমটো 208 ৰাণত ৰখি যায় নিৰ্ধাৰিত 20 অভাৰত, আৰু তেওঁলোকেও কাষ চাপিছিলে, যথেষ্ট কাষ চাপিছিলে মাৰ্কো ইয়ানছেনৰ সেই সাংঘাতিক ইনিংছটোৰ দ্বাৰা, জৰিয়তে সাধাৰণতে সহায়ত আগবাঢ়িছিলে। গতিকে আমাৰ ভাৰতৰ যদি কথা ক'বলৈ যাওঁ, 219 ৰাণ 20 অভাৰত আমাৰ যদি স্ক'ৰ কাৰ্ডখন চাই, ছেমছন আকৌ এটা শূন্য কৰি আউট হৈছে। ছেমছনক ফ্ৰী হেণ্ড দিয়া হৈছে খেলিবলৈ, নিজৰ মতে কেনেকৈ খেলে সম্পূৰ্ণৰূপে ফ্ৰী হেণ্ড দিয়া হৈছে খেলিবলৈ, লাগিলে যিমানেই ৰাণ নকৰক, তেনেকুৱা ধৰণৰ এটা সাধাৰণতে ফ্ৰী হেণ্ড দিয়া হৈছে তেখেতক মাৰিবলৈ। আৰু বেক টু বেক 100 মাৰিছিলে, এতিয়া বেক টু বেক 0 মাৰিলে, একো নাই, প্লেয়াৰজন বেয়া নহয়, বৰ্তমান সময়ত 2 জিৰো মাৰিছে যদিও প্লেয়াৰজন ভাল হয়। আমি 2টা ইনিংছ চাই বা 1-2 ছিৰিজ চাই আমি বেয়া বুলি ক'ব নোৱাৰোঁ, 100ও মাৰিছে যিহেতু। দেন অভিষেক শৰ্মা 25টা বলত 50, অভিষেক শৰ্মাৰ এইটো কিন্তু বহুত ইম্পৰ্টেণ্ট 50 আছিলে, কেৱল মাত্ৰ 25টা বলত 50, 4-3 আৰু 6-5, গতিকে অভিষেক শৰ্মা এনেকুৱা এটা কথা ওলাই আছিলে যে ভাল খেলা নাই, বহুকেইটা ইনিংছ অথলে গৈছে, অদৰকাৰীকৈ খেলাই আছে, এনেকুৱা ধৰণৰ কথা ওলাই আছিলে। আৰু সেইটো মুহূৰ্ততে সাধাৰণতে এনেকুৱা এটা ইনিংছ খেলিলে যিটো কাৰণে তেওঁ জনা যায়, দুগুণ গতিত খেলাৰ কাৰণে তেখেত জনা যায়, আৰু সেইটো খেলি দিয়াৰ কাৰণে তেখেতৰ যিটো প্লেচ আছিলে সেইটো বাচিছে বুলি ক'ব লাগিব, আৰু সেইটো ৰক্ষা হৈছে, আত্মৰক্ষা বুলি ক'ব লাগিব, নিজৰ ৰক্ষা নিজেই কৰিছে। এইটো যদি ইনিংছ নোলালেহেঁতেন, অৰ্ধশতক নোলালেহেঁতেন, তেতিয়া হয়তো অভিষেক শৰ্মা বাহিৰ হৈ যাবলৈ আছিলে ইণ্ডিয়ান টীমৰ পৰা। নেক্সট তিলক বৰ্মা 56টা বলত 107 ৰাণ, গতিকে তিলক বৰ্মা বহুত দিন ইণ্ডিয়ান টীমৰ পৰা বাহিৰ হৈ আছিলে আৰু বহুত দিনৰ মূৰত ঘূৰি আহি এইটো ছিৰিজত চান্স পালে। ডুবে নাই, ৰিয়ান প্ৰাগ আদি এনেকৈ বহুকেইজন, আৰু পণ্ট নাই, এনেকৈ বহুকেইজন প্লেয়াৰ নথকাৰ কাৰণে চান্স পালে তিলক বৰ্মাই আৰু অৱশেষত 100 মাৰি দিলে। গতিকে তিলক বৰ্মাকটো বৰ্তমান সময়ত ড্ৰপ কৰিব নোৱাৰে, গতিকে তিলক বৰ্মাই নিজৰ যিটো স্থান সেইটো লাহে লাহে আকৌ সুদৃঢ় কৰি গৈ আছে। গোটেইকেইটা ইনিংছে কিন্তু ভাল খেলিছে, কোনো এটা ইনিংছতে তিলক বৰ্মাই ইনেই আউট হৈ যোৱা নাই, কোনোবাদিনা 20 বা কোনোবাদিনা 30 কৰি আউট হৈছে। যদি আজি আপোনালোকে চাওক, 100 মাৰিলে এখন খেলৰ ক্ষেত্ৰত, তৃতীয়খন খেলৰ ক্ষেত্ৰত 156টা বলত 107, 8টা তেখেতে 4 মাৰিছে, 7টা 6 মাৰিছে, গতিকে তিলক বৰ্মা সুন্দৰভাৱে খেলিলে আৰু তেখেতক প্ৰমোট কৰা হৈছিলে, ওৱান ডাউনত পঠিওৱা হৈছিলে। সাধাৰণতে সূৰ্যকুমাৰ যাদৱো কেতিয়াবা আহে, বেছিভাগ সময়ত সূৰ্যকুমাৰে আহে, কিন্তু তিলক বৰ্মাক প্ৰমোট কৰা হৈছিলে আৰু ভাল কৰিছে আৰু কামত দিব ভৱিষ্যতলৈ। আৰু সূৰ্যকুমাৰ 4টা বলত 1, তেখেতৰতো এপ্ৰচেই হয় সেইটো, যিমান ভাল খেলিলেও বেয়া খেলিলেও 0 ৰাণত 1 ৰাণত আউট হ'লেও প্লেয়াৰ সদায় ডাঙৰ প্লেয়াৰ, টি টুৱেণ্টি বিশেষজ্ঞ প্লেয়াৰ, তেনেকৈ খেলে। হাৰ্দিক পাণ্ডিয়া 13টা বলত 16টা বলত 18, ৰিংকু সিং 13টা বলত 8, ৰিংকু সিঙৰ খেলটো অলপ বেয়া হ'ল। ৰমনদীপ সিং 6টা বলত 15, তেখেতে ফিনিচাৰৰ ভূমিকা পালন কৰা হয়তো দেখা যাব অনাগত সময়বিলাকত। আৰু ৰমনদীপ সিং ফাষ্ট বলিঙো আছে, তেখেত এটেকিং ক্ৰিকেটো খেলিব পাৰে, প্ৰথমটো নীলা জাৰ্চিত প্ৰথমটো বলেই আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটত ভাৰতৰ মেইন টীমৰ বাবে প্ৰথমটো বলতে 6 মাৰি তেখেতৰ আন্তঃৰাষ্ট্ৰীয় কেৰিয়াৰৰ আৰম্ভণি কৰিছে। গতিকে চাবলগীয়া হ'ব, ৰমনদীপ সিঙক সাধাৰণতে হাৰ্দিক পাণ্ডিয়াৰ বিকল্প হিচাপে ধৰা হয়, সাধাৰণতে ফাষ্ট বলিঙো আছে, এটেকিঙো আছে, গতিকে এইটো চাবলগীয়া হ'ব কেনেকুৱা ধৰণৰ প্লেয়াৰ হয়। কিন্তু প্ৰথমখন খেলত কিন্তু তেওঁ দেখুৱাই দিলে যে তেখেতে কেনেকুৱা ধৰণৰ এটেকিং কৰিব পাৰে। অক্ষৰ পেটেল 1 ৰাণ, দেন তেওঁলোকৰ উইকেটৰ কথা ক'বলৈ গ'লে মহাৰাজে 2টা, চিমলেনে 2টা আৰু মাৰ্কো ইয়ানছেনে 1টা উইকেট দখল কৰিলে, গতিকে উইকেট তেনেকৈ ল'ব পৰা নাছিলে, 6টা উইকেট দখল কৰিলে। আৰু তেওঁলোকৰ কথা ক'বলৈ গ'লে 208 ৰাণত ৰৈ যায় 20 অভাৰৰ অন্তত। তেওঁলোকৰ ৰিকেলটনে 20 আৰু হেনৰিকছে 21, মাৰ্ক ক্ৰামে 29, ট্ৰিষ্টান ছাফ 12, সেইদিনাখন 40 যদিও আজি কামত নিদিলে, ক্লাছেন 41, ক্লাছেনে অলপ ভয় খুৱাইছিলে কিন্তু কামত নাহিলেও 41ত আউট হৈ গ'ল। ডেভিড মিলাৰ 18, ডেভিড মিলাৰৰ বেট চলা নাই, এখেতৰ বহুদিন শান্ত হৈ আছে বেট। দেন মাৰ্কো ইয়ানছেনে 17টা বলত 54, ফাষ্টেষ্ট 50 কৰিছে দক্ষিণ আফ্ৰিকা টীমৰ কাৰণে, দক্ষিণ আফ্ৰিকা টীমৰ কাৰণে এইটো এটা ৰেকৰ্ড হৈছে, 17টা বলত 50, 16টা বলতে তেখেতে 50 কৰিছিলে, সেইটো এটা ফাষ্টেষ্ট হৈছে তেওঁলোকৰ নিজৰ দেশৰ কাৰণে। গতিকে 17টা বলত 54, এজন অলৰাউণ্ডাৰে হয়, বলিং অলৰাউণ্ডাৰ মাৰ্কো ইয়ানছেন, আৰু মাৰ্কো ইয়ানছেনে ভয় খুৱাইছিলে শেষত 1 অভাৰত 20 আনি, গতিকে শেষৰ অভাৰটোত যিহেতু 25 লাগিছিলে, তেনেকুৱা ক্ষেত্ৰত যি টি হৈ গ'ল হৈ যাব পাৰিলেহেঁতেন, 25-26 ৰাণটো একো কথাই নাছিলে সেইটো কমত, যেনেকুৱা ধৰণে বেট চলাই আছিলে।
তাৰ আগৰ অভাৰ দুটা 20+ মাৰিছিলে, গতিকে ভয় ভয় খাইছিলোঁ আমি, কিন্তু অৱশেষত অৰ্জদীপ সিঙে উইকেটটো ল'লে, মেইন উইকেটটো। অৰ্জদীপ সিং উইকেট বলিং ভাল হৈছে, 37 ৰাণ দি 3টা, দেন হাৰ্দিক পাণ্ডিয়া 50ত এটা, হাৰ্দিক পাণ্ডিয়া পিটন খালে যথেষ্ট, অক্ষৰ পেটেলে 29ত এটা, দেন বৰুণ চক্ৰৱৰ্তীও পিটন খালে অলপ, এইখন খেলতে পিটন খাইছে, আগৰ কেইখনত কিন্তু মজা বলিং কৰি আছিলে, ইমান পিটন খোৱা নাছিলে, উইকেট লৈছে তথাপিও দুটা। ৰবি বিষ্ণুৱে উইকেট নাপালে, 4 অভাৰ 33 ৰাণ, ৰাণ ইমান দিয়া নাই। আৰু মেন অফ দ্য মেচ হ'ল তিলক বৰ্মা 100টোৰ কাৰণে, গতিকে তিলক বৰ্মা এনেও সাধাৰণতে আমাৰ ভাৰতীয় আহি থকা তাৰকাসকলৰ ভিতৰত গণ্য কৰা হয়, যাৰ ওপৰত আমি ভৰসা কৰিব পাৰোঁ, তিলক বৰ্মা হওক, যশস্বী জয়ছোৱাল হওক, তাৰ ভিতৰত ৰিয়ান পৰাগৰ নামটোও আহি যায় সাধাৰণতে, ৰমনদীপ সিঙো আহি যায়। গতিকে এইবিলাক যিবিলাক ইয়ংষ্টাৰবিলাক হয়, ভৱিষ্যতৰ যিবিলাক তাৰকা হোৱাৰ সাধাৰণতে বহুত ডাঙৰ, যাৰ ওপৰত আমি বিশ্বাস কৰিব পাৰোঁ, তেনেকুৱাবিলাক প্লেয়াৰৰ ভিতৰত তিলক বৰ্মা আহি পৰে, এনেকুৱা ধৰণৰ এখন লিষ্টে আছে, তেনেকুৱা ধৰণৰ সেই লিষ্টখনত সাধাৰণতে সোমাই যায় তিলক বৰ্মাৰ নামটো। গতিকে দেখুৱাইছে তেখেতে, দেখুৱাইছে বহুত কম সময়তে, কিন্তু তেখেতে ইণ্ডিয়ান টীমত পালে দেই, মুম্বাই ইণ্ডিয়ানছত খেলাৰ পাছতে কিন্তু ঘপককৈ আহি গ'ল, আৰু প্ৰতিভা আছে কাৰণে আহিছে, আৰু ভৱিষ্যতলৈ আৰু 100 আমি আশা কৰিব পাৰোঁ, আৰু ভাল হ'ব ভৱিষ্যতলৈ, আৰু ভাৰততো ছিৰিজটো জিকিব লাগে, মই ইমানকে আশা কৰিব পাৰোঁ। এই ভিডিঅ'টো মই ইমানটা সমাপ্ত কৰিলোঁ, ভাল লাগিলে যদি লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটোলৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ নাপাহৰিব। আমাৰ চেনেলটোত IPL অপশ্যনৰ ওপৰতো বিভিন্ন ভিডিঅ' আহি আছে, আৰু আহিব, অপশ্যনটো আহিয়ে আছে, আপোনালোকে জানে বেছিদিন নাই, তাৰ ওপৰত আৰু ভিডিঅ' আহিব, গতিকে সেইসমূহ আপোনালোকে চাব। আৰু এই ভিডিঅ'টো মই ইমানটা সমাপ্ত কৰিলোঁ, ধন্যবাদ।